ভাবিছিলো আজি অন্তত লাইট না যাব কিন্তু গৈহে এলে দেখিছানে বাৰু এ নাৰবুল এ মোৰ পাঞ্জাবীটো বৰ টান হল বুজিছানে ও হয় নেকি সে ৰুবুল দা মোৰ সুইডাৰ টপটো বৰ ঢিলা হল জাননে উহ লাইটটো আহিল তেওঁ খুৰা কতনো হৰু হল চা আপোনাৰ পাঞ্জাবীটো আপুনি এতিয়া কি পিন্ধিছে এইটো অঞ্জনাৰ হে চাগে অৰু বোলা এই চুইডাৰ টপটো চাচোন মই ইমান অশান্তি পাইছো পেকেট দুটা উল্টা পুল্টা হল নেকি অঁতো এইটো অঞ্জনাৰ হে মই সেইকাৰণে আন্ধাৰত পিন্ধাই নাই মোৰটোত বা কি আছে ৰবাচোন দেই মই চাই আহোগৈ প্ৰথম দিনাখনেই খেলি মেলি দেখোন একো চিন্তা নাই মই আছো নহয় চব চম্ভালি ল'ম তুমিহে জানা আৰু কি কৰা কেপিটো হেৰি মই কেপিটো ক'লৈ গ'ল ইয়াতে আছিল তো মা অ মা চে দোকানতে এৰি থৈ আহিলো নেকি ক'তনো গ'ল মা অ মা এইটো লোৱা তোমাৰ কেপিটো তুমি মোক পিন্ধিবলৈ দিছিলা সঁচা এইটোত আমাৰ তোমাৰ পেকেটতে আছিলে অঁ তেতিয়াহ'লে তুমিয়ে পিন্ধিব লাগিছিল মই দেখিলে কাপোৰ দিয়াৰ কাৰণে কিমান ফূৰ্তি তোমাৰহে নাম হৈছে এতিয়ালৈকেতো মই দিয়া বুলি গমেই পোৱা নাই আপুনি ইমান অধৈৰ্য হৈছে কি কাৰণে এতিয়া কমহে আপুনি যদি কাপোৰ দিয়াৰ কথা গম পায় আপোনাক যে কিমান ভাল পাব অ তেতিয়াহ'লে কোৱাগে আকৌ নিজে নাম কমাই বহি থাকিলে নহ'ব নহয় ঠিক আছে কৈ আছো ৰ'ব হেৰা কেনে দেখিছা অঁ ভাল লাগিছে ভাল লাগিছে খুৰা দেউ অ ৰুবুল এইবাৰ চব ঠিকে থাকে আছে বঢ়িয়া ৰবাচোন এ কলিতা বাহিৰত অকলে অকলে বৰ হৈছে নেকি নাই মই খবৰ এটা লৈ আহো ৰবা হে ৰবচোন ৰবা ৰব আপুনি ভাবকচোন কলিতা বৰ হোৱা নাই তেখেতৰ চিন্তা হৈছে চিন্তা কিহৰ চিন্তা তেখেতক বিয়া পাতিবলৈ এজনী ছোৱালী লগা হৈছে আচ্ছা আপোনালোকৰ চকুত কোনোবা চিনাকি ছোৱালী আছে নেকি অ আছে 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 মোৰ ভণ্টি এজনীয়ে দেখোন বিয়া নোহোৱাকৈ আছে দেউতাহঁতে তাইৰ কাৰণে দৰা বিচাৰি আছে অ মামা মই নহ'লে তেখেতক গৈ কথাটো সুধোগে নেকি তেখেতে কিজানি মাহী বিয়া কৰায়ে হে নালাগে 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 তুমি সেইবিলাক নুসুধিবা তেখেতে বেয়া পাব বেয়া পাব কিয় বেয়া পাব তেখেতক কিবা মই ডাইৰেক্টলি সুধিম নে কি কে দা আপোনাৰ কথাটো মই এতিয়াহে গম পালো দুষ্ট কথাটো আপুনি আহিয়ে নকলে কিয় আপুনি যদি কথাটো আগতেই ক'লে হয় কিমান যে ভাল লাগিলহেঁতেন ৰ'ব দেই মই কথাটো মাক কৈ আহোগৈ